Hi friends, welcome back to my channel. This is the Vizani's Vlogs. My name is Anipuna. I'm not on video. I'm not sure what I'm doing. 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 I'm not sure হয় এবা লগাই দিব আজি আমাৰ মহাবিদ্যালয়ৰ পৰা নামচাই লৈ ফিল্ড ষ্টাডিৰ বাবে গৈ আছো আপোনালোকে চাই থাকিব ব্লগটো হেখৰ লৈকে ভাল লাগিব ব্লগটো যাতে কপিৰাইট নাহে সেই কাৰণে মই ভয়েছ অভাৰ কৰি দিছো আৰু মাঝে মাঝে অৱশ্যে ভয়েছ অভাৰ নকৰো বাৰু আপোনালোকে চাই থাকিব ব্লগটো হেখৰ লৈকে ভাল পাব আৰু আজিৰ এই ব্লগটো ছাত্র ছাত্রী সকলৰ হৈতে মই আপোনালোকক দেখুৱাম খুব এটা আনন্দৰ পৰিবেশ ৰাতিপুৱা আমি যাত্ৰা কৰিছো মহাবিদ্যালয়ৰ পৰা নাম চাইলৈ এটা দূৰনিবতীয়া ৰাস্তা গতিকে অলপ সময় লাগিব হেহে পুৱাতে উলাইছো আপোনালোকে হেখৰ লগে চাই থাকক ভিডিঅটো এক্সকার্ষন প্ৰত্যেকজন ছাত্ৰৰ জীৱনৰে হৈহিক জীৱনৰে এটা অংশ আৰু প্ৰত্যেক বছৰে ছাত্র ছাত্রী সকলে কৰবাত নহয় কৰবাত অকণমান ফুৰি আহিব বিচাৰে আমাৰ কলেজৰ ছাত্র ছাত্রী সকল এক ক্ষেত্ৰত পিছপৰি ঢকা নাই আৰু মোৰো বহুত মনত পৰিছে আজি স্কুলিয়া দিনবোৰলে কলেজৰ দিনবোৰলে আমি যে আগতে ফুৰিব গৈছিলোঁ সেই দিনবোৰলে আৰু বিৰাট ভাল লগা আচলতে মুহূৰ্ত হয় এনেকুৱা মুহূৰ্তবোৰ আৰু আজি খুব এটা ভাল দিন উপভোগ কৰিব গৈ আছোঁ মোৰ ব্লগত আপোনালোকে দেখিবলৈ পাব মইতো বহুত বেছি এনজয় কৰিছোঁ আপোনালোকেও এনজয় কৰক ব্লগটো আৰু হেখৰলৈকে চাই থাকিব লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া আমি কলেজৰ পৰা ওলাই আহি সাপেখাতি চাৰিআলি হৈ নামৰূপৰ মাজেৰে নামচাইলৈ যাত্ৰা কৰিছোঁ এই ব্লগটোৰ প্ৰথম পাৰ্টটোত আপোনালোকক যোৱাটোহে দেখুৱাম আৰু নেক্সট ব্লগতহে গল্ডেন পাগোডাৰ ভিডিঅ' বা ব্লগ আপোনালোকে চাবলৈ পাব সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে ইটো ব্লগো আপোনালোকে চাব পাৰে আৰু দুয়োটা ব্লগেই ভাল লাগিব খুব ফূৰ্তি আনন্দৰ মাজেৰে আজিৰ দিনটো পাৰ কৰিছোঁ আজি ছাত্ৰ ছাত্ৰীসকলে একদম মুক্তভাৱে চিঞৰিছে হাঁহিছে ধেমালি কৰিছে গান গাইছে নাচিছে মুঠতে আপোনালোকক কি ক'ম সকলোৱে স্কুলৰ দিনৰ এক্সকাৰ্ষন বা কলেজৰ দিনৰ এক্সকাৰ্ষনৰ দিনটো পাই আহিছে গতিকে আজি ছাত্ৰ ছাত্ৰীসকল বহুত বেছি এক্সাইটেড হৈ আছে ময়ো বহুত এক্সাইটেড লগতে মইতো সদায় ছুপাৰ এক্সাইটেড হৈ থাকোঁ আৰু মোৰেই ষ্টুডেণ্টছ যিহেতু এক্সাইটেড হোৱাৰে কথা আপোনালোকে চাই থাকক ব্লগটো আৰু এয়া দলং এখন পাৰ হৈছোঁ চাওক নৈসৰ্গিক দৃশ্য দেখিবলৈ খুব সুন্দৰ ৰাতিপুৱাৰ বেলি ওলাইছে আৰু নিয়ৰ কুঁৱলি ফালি এয়া ৰাতিপুৱাৰ পৰিৱেশ বাছত গৈ থাকোঁতে ব্লগ বনোৱাৰ এক্সপিৰিয়েঞ্চ মোৰ নাই কেতিয়াবা কাৰত নাইবা কেতিয়াবা স্কুটিত বা বেলেগ গাড়ীত গৈ থাকিলে মই ব্লগ বনাইছোঁ ৰুট ব্লগ কিন্তু মানে মই বাছত গৈ থকাৰ এক্সপিৰিয়েঞ্চ মোৰ নাই ব্লগ বনোৱাৰ এক্সপিৰিয়েঞ্চ বহুত দিনৰ পিছত মই বাছত উঠিছোঁ আৰু এয়া মই বাছৰ পৰাই ব্লগটো বনাইছোঁ অকণমান এডজাষ্ট কৰি লৈ আৰু সিমান ভালকৈও মই ব্লগটো কৰিব পৰা নাই ফ্ৰেণ্ডছ এইখন হৈছে দিহিংপাটকাই নেশ্যনেল পাৰ্ক অৰ্থাৎ দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান এইখন অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত এখন ৰাষ্ট্ৰীয় উদ্যান দিহিংপাটকাই বৰ্ষাৰণ্যৰ এটা অংশ এই ৰাষ্ট্ৰীয় উদ্যানক বিস্তৃত তথা ঘন বনাঞ্চলৰ বাবে ইয়াক পূবৰ আমাজন বুলি কোৱা হয় এই ঠাইখন চহকী জৈৱ বৈচিত্ৰ্যৰ উপৰিও ঐতিহাসিকভাৱে তাৎপৰ্যপূৰ্ণ স্থান বুলিও ধৰা হয় 2020 চনৰ 10 ডিচেম্বৰ তাৰিখে অসম চৰকাৰে ইয়াক ৰাষ্ট্ৰীয় উদ্যানলৈ প্ৰস্তাৱিত কৰে আৰু 2021 চনৰ 9 জুন তাৰিখৰ এক ৰাজপত্ৰিত নিৰ্দেশৰ যোগেদি ৰাষ্ট্ৰীয় উদ্যান ঘোষিত হয় এইটো আমাৰ কাৰণে একদম এটা গৌৰৱৰ কথা
আমি যেতিয়া এই উদ্যানখনৰ মাজেৰে পাৰ হৈ গৈছিলোঁ মোৰ খুব ভাল লাগিছিলে কিয়নো মই গছ গছনি খুব ভাল পাওঁ আৰু মই দেখিবলৈ পাইছিলোঁ একদম সৰু সৰু গছলতিকাৰ পৰা ডাঙৰ ডাঙৰ গছৰলৈকে আৰু গছবিলাকত একদম সৰু সৰু গছৰ পৰা ডাঙৰ ডাঙৰ গছৰলৈকে মই অৰণ্যখনত যদিও ৰাস্তাৰ কাষৰে পাৰ হৈ গৈছিলোঁ তথাপিও দেখিবলৈ পাইছিলোঁ আৰু মই খুব সোনকালে ইয়াৰ পৰা এটা ব্লগ দিবলৈ চেষ্টা কৰিম কিয়নো মোৰ বহুত বেছি ভাল লাগিলে দেখিবলৈ পাই পেলাই কিয়নো মই আগতে দেখা নাছিলোঁ যদি দেখিলোঁহেঁতেন মই আপোনালোকক আগতেই ব্লগটো দিবলৈ চেষ্টা কৰিলোঁহেঁতেন খুব সোনকালে আপোনালোকৰ বাবে এটা ব্লগ লৈ আহিম এই ঠাইখনৰ পৰা যদিও আপোনালোকে ৰোড ব্লগটো চাই আছে তথাপিও মই আপোনালোকক ক'বলৈ পাই ভাল পাম যে মই খেৰিকীৰে ইমান ধুনীয়া ধুনীয়া পৰিৱেশ দেখিবলৈ পাইছোঁ যিটো পৰিৱেশ আজিকালি দেখাটো একদম কমন নহয় চ' মোৰ ভাল লাগিছে চাবলৈ পাই উজনি অসমৰ য'লৈকে যাওঁ তাতেই গছ লতিকা আৰু চাহ গছেৰে বিশেষকৈ ভৰপূৰ উজনি অসম চাহ খেতিৰ বাবে বিখ্যাত আপোনালোকে য'লৈকে নাযাওক কিয় চাহৰ গছৰ খেতি আপোনালোকে দেখিবলৈ পাব এয়া ভিডিঅ'টো আপোনালোকে দেখি আছে চাহ গছৰ খেতি য'লৈকে গৈছোঁ মই উজনি অসম তাতে চাহৰ খেতি আপোনালোকে দেখিবই মই গ'লেও দেখিম আপুনি গ'লেও দেখিব য'লৈকে যাওক আৰু লগতে দেখিব খুব ধুনীয়া ধুনীয়া সেউজীয়া সেউজীয়া গছ গছনিবোৰ আৰু গছ গছনিবোৰ চাই চাই মোৰ ইমান বেছি ভাল লগা হৈছে যে মোৰ ৱাইল্ড লাইফৰ ওপৰত কাম কৰিবলৈ পালেহে যেন ভাল লাগিব মানে ছেল্ফ ছেটিছফেকশ্যন এটা পাম তেনেকুৱা ফিল হৈছে আৰু এইফালে চাওক একদম পাৰাপাৰহীন ধাননি আকাশখন নীলা হৈ পৰিছে আৰু বেলিটো ওলাইছে ঠিক 9 বাজিছে আৰু চাওক ইমান ধুনীয়াকৈ খেতি হৈছে এইবাৰ সবফালে ধুনীয়াকৈ সোণালী ধাননি চাই ভাল লাগিছে বহুত ভাল লাগিছে আমি আকৌ এটা নতুন পথেৰে গৈ আছোঁ আৰু মাজে মাজে কেৱল অইলৰ টেংকাৰবোৰ দেখিবলৈ পাইছোঁ এইফালে খুবকৈ দেখিবলৈ পাইছোঁ মানে বেছিকৈ দেখিবলৈ পাইছোঁ আৰু সৌৱা দূৰৈত এখন পাহাৰ আমি কিন্তু পাহাৰখন গৈ নাপামগৈ চাগে পাহাৰখনলৈ গ'লেগৈ পাহাৰখনৰ ওচৰলৈ গৈছোঁ বুলি ভাবিলে পাহাৰখন আৰু দূৰলৈ গুচি যায় গতিকে পাহাৰখন নাপাবগৈও পাৰোঁ আপোনালোকে চাই থাকক ব্লগটো এয়া মই যে কৈছিলোঁ অইলৰ টেংকাৰৰ কথা দেখিছে য'তে যিমান আহিছোঁ বাটত সিমানেই লগ পাই গৈ আছোঁ এতিয়া আমি ডুমডুমা আহি পাইছোঁ এয়া ডুমডুমা লিখা আছে সৰুতে এয়া আমি অলপ পিছতে গৈ অৰুণাচল আৰু অসমৰ বৰ্ডাৰ পামগৈ এয়া চাওক এই নৈখনে দুভাগ কৰিছে অসম আৰু অৰুণাচলক ইয়াৰ ওপৰত এখন ব্ৰিজ আছে এতিয়া আমি গাড়ীতে আছোঁ আৰু ব্ৰিজখনৰ ওপৰত আৰু এইখিনি সময়তে আমি কেইটামান কমলা কিনি লৈছোঁ আৰু আমাৰ কলেজৰ উৎপলদাই আমাৰ কাৰণে পাছ উলিয়াব গৈছে গাড়ীৰ পাছ আৰু আমাৰ ষ্টুডেণ্টছখিনিৰ লগতে আমাৰো পাছ উলিয়াব গৈছে আৰু এইখিনি সময়তে আমি খানাটো অৰ্ডাৰ কৰি যাম এখন ধাবাত যাতে আহি ঘূৰি আহি খাবহি পাৰোঁ কিয়নো আজি আমি বনাই কৰি নাখাওঁ চ' আপোনালোকক অকণমান আইডিয়া দিলোঁ আপোনালোকেও তেনেকৈ ট্ৰাই কৰিব পাৰিব পাছ লৈহে অৰুণাচলত সোমাব পাৰি চ' এতিয়া আহি আছোঁ আমি আৰু অৰুণাচলখন খুব ধুনীয়া ঠাই ফুৰিবলৈ আহিব আপোনালোকে ইয়াত মই প্ৰথম ব্লগত ইয়াকে দেখুৱাইছোঁ আৰু নেক্সট ব্লগত আপোনালোকক নামচাইৰ গোল্ডেন পাগোডা দেখুৱাম খুব ধুনীয়া পৰিৱেশ আপোনালোকে চাই ভাল পাব এই ৰোল ব্লগটো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এতিয়া ব্লগ গৈ থাকোঁ যিমান দূৰলৈকে ব্লগটো কৰিছিলোঁ সিমান দূৰলৈকে মই আপোনালোকক দেখুৱাইছোঁ ফাৰ্ষ্ট ব্লগত আৰু চব অৰুণাচলত গছপুলি ৰোৱা ৰাস্তাৰ কাষত গছপুলি ৰোৱা ছিষ্টেমটো ইমান ধুনীয়াকৈ পকী কৰি গছপুলি ৰুইছে আমাৰ অসমৰ দৰে নহয় মই ভাল পাইছোঁ এইটো ছিষ্টেমত ৰুলে গছপুলি ডাঙৰ হোৱাৰলৈকে ধুনীয়াকৈ ছেফটি থাকে আৰু অকণমান দূৰ গৈয়ে আমি গোল্ডেন পাগোডা পামগৈ আপোনালোকে এই ভ্লগত ইমানখিনিলৈকে মোক সহযোগ কৰাৰ বাবে লগ দিয়াৰ বাবে বহুত বহুত ধন্যবাদ এইখন হৈছে অৰুণাচল ইউনিভাৰ্চিটি আমি অহা নহ'ল কিন্তু নেক্সট আকৌ মই লৈ আহিম ভ্লগত এইখন ইউনিভাৰ্চিটি মই নতুনকৈ আহিম ইয়াতে ভ্লগ বনাবলৈ আজি বনোৱা নহ'ল আৰু কি ক'ম এতিয়া আমি গোল্ডেন পাগোডাত সোমাইছোঁ তো নেক্সট ভ্লগত আপোনালোকে গোল্ডেন পাগোডা চাব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আজিৰ
আজিৰ ভ্লগত আমাৰ গাড়ীখন পাৰ্কিং কৰাৰলৈকেহে দেখুৱালোঁ, আপোনালোকক বেয়া নাপাব। নেক্সট ব্লগ আহি আছে। থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে। আজিলৈ আহিছোঁ, বাই বাই, লাভ ইউ।